নমস্কার, এসআরআই যিটো এডমিট যিটো ডকুমেণ্টছ আপলোড কৰিব দিয়া প্ৰচেছ আছিল, চবৰে এনেকুৱা হৈ আছে আপলোড কৰাৰ পাছতো। তো এই প্ৰব্লেমৰ সন্দৰ্ভত আমি মেইল কৰিছিলোঁ এছ এল বিৰ, তেওঁলোকৰ ফালৰ পৰা এটা ৰিপ্লাই আহিছিল যে তেওঁলোকে যিটো সেৱা আছাম বামুণী মিডিয়াম গুৱাহাটী বুলি এটা প্ৰব্লেম আছে, তেওঁলোকক ইছ্যু কৰিব দিয়া হৈছে। তাতে যিটো ছাপৰ্টিং ডকুমেণ্ট যদি প্ৰভাইড কৰোঁ তেতিয়াহ'লে আমাৰ প্ৰব্লেমটো ছল্ভ কৰিব বুলি তেওঁলোকে মেইলৰ জৰিয়তে জনাইছে। তো তাৰ বাবে আমি এই ভিডিঅ'টো বনাইছোঁ। তো যিসকল কেণ্ডিডেটৰ এতিয়ালৈকে আপলোড কৰাৰ পাছতো সেনেকুৱা আপলোড বটম এতিয়ালৈকে আছে, তেতিয়াহ'লে আপোনালোকে কি কাম কৰিব, যে ডেছক্ৰিপশ্যন বক্সৰ যিটো লিংক আছে আমাৰ ৱেবছাইটত ভিজিট কৰিব। লগে লগে আপোনালোকে কি কৰিব, প্ৰথমে এছ এল বিৰ ৱেবছাইটত ভিজিট কৰিব। এইটো হৈছে এছ এল বিৰ ৱেবছাইট। প্ৰথম যিটো ৱেবছাইট আছে ইয়াত কমন ৰিটেন এক্সাম পৰ্টেল বুলি, তাতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত আহিব এপ্লিকেশ্যনছ নাম্বাৰ, কেণ্ডিডেট নেম আৰু ডেট অফ বাৰ্থ। তো এইখিনি ফিল কৰিব লাগিব। এতিয়া এপ্লিকেশ্যন নাম্বাৰটো ক'ত পাব, যদি আপোনালোকে এপ্লিকেশ্যন নাম্বাৰটো নাই তেতিয়াহ'লে আকৌ হোম পেজত যাব আৰু অনলাইন এপ্লিকেশ্যন পৰ্টেলটোত আপোনালোকে ভিজিট কৰিব। তাত গৈ আপোনালোকে নিজৰ ফোন নাম্বাৰ আৰু ডেট অফ বাৰ্থৰ জৰিয়তে নিজৰ যিখন একনলেজমেণ্ট ৰিচিপ্ট এটা ডাউনলোড কৰিব পাৰিব। এটা লগ ইন বটনত ক্লিক কৰিব, ইয়াত ৰেজিষ্টাৰ্ড যিটো ফোন নাম্বাৰ সেইটো এণ্টাৰ কৰিব আৰু যিটো ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো এণ্টাৰ কৰিব। যিসকল কেণ্ডিডেটে এতিয়ালৈকে এছ আইৰ বাবে যিটো এক্সামিনেশ্যন চেণ্টাৰ ছিলেক্ট কৰা নাই তেওঁলোকে এইটো কৰি ল'ব, তেতিয়াহ'লে প্ৰব্লেমটো ছল্ভ হৈ যাব। এতিয়া তলত চাব যিটো পোষ্ট আছিল এছ আইৰ বাবে, তো দুটা একনলেজমেণ্ট ৰিচিপ্টৰ যিটো নাম্বাৰ এপ্লিকেশ্যন নাম্বাৰটো একে হয়, তো যিকোনো এখন ডাউনলোড কৰিলেই হৈ যাব। তো এখন ডাউনলোড কৰিব আৰু তলত আপোনালোকে ডাইৰেক্টলি পাব ইয়াত একনলেজমেণ্ট নাম্বাৰটো, তো এ পি আৰ ই বুলি থাকিব। তো ইয়াতে সেই এপ্লিকেশ্যন নাম্বাৰটো আপ বহুৱাব, তাৰপিছত কেণ্ডিডেটৰ নামটো ফিল কৰিব, গোটেইখিনি কেপিটেলত লিখিব আৰু মন কৰিব যদিহে আপোনালোকে অলৰেডি এই কামখিনি কৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো চাব নালাগে, আপোনালোকৰ বাবে কাম হৈ গৈছে। এতিয়া সেইসকল কেণ্ডিডেটে চাব যিসকল কেণ্ডিডেটৰ আপলোড কৰাৰ পাছতো ডকুমেণ্টছ আপলোড কৰাৰ অপশ্যন আছে তাতে। তো ছাবমিট বটনত ক্লিক কৰিব, ইয়াত লেফ্ট ছাইডত চাব এপ্লিকেশ্যন ফৰ্ম বুলি এটা বটম আছে, তাতে ক্লিক কৰিব। প্ৰথমে কেণ্ডিডেটৰ মাডাৰৰ নাম লিখিব দিয়া হৈছে, আপোনালোকে নিজৰ ডকুমেণ্টছ অনুসৰি নিজৰ মাডাৰ নেমটো ইয়াতে টাইপ কৰিব, কেপিটেলত হ'ব লাগিব। তাৰপাছত আপোনালোকৰ ডিষ্ট্ৰিক্ট প্ৰিফাৰেন্সটো দিব দিয়া হৈছে, আপোনালোকৰ যিটো এক্সামিনেশ্যনৰ বাবে ডিষ্ট্ৰিক্ট প্ৰিফাৰেন্স সেইটো দিব। তাৰপাছত প্ৰিফাৰেন্স দিব এ বি ইউ বি, কাৰোবাৰ হয়তো এ বি থাকিব পাৰে বা ইউ বি থাকিব পাৰে। তাৰপাছত মেট্ৰিক, হাই ছেকেণ্ডেৰী আৰু গ্ৰেজুৱেশ্যন লগতে পষ্ট গ্ৰেজুৱেশ্যন এই চাৰিওটাৰে ডিটেইলছ ফিল কৰিব লাগিব। প্ৰথমে মেট্ৰিক বোৰ্ড ছিলেক্ট কৰিব, ৰোল নাম্বাৰটো লিখিব, তাৰপাছত কিমান নম্বৰ পাইছিল আপোনালোকে কিমান মাৰ্কছ অবটেইন পাইছিলে সেইটো আপোনালোকে লিখিব, তাৰপাছত কিমানৰ ভিতৰত পাইছিল অৰ্থাৎ 600 থাকিব আৰু পাৰ্চেণ্টেজটো অট'মেটিক আহি যাব, আৰু যিটো ইয়াৰৰ পাছিং আছে সেইটো আপোনালোকে ফিল কৰি দিব। তাৰপাছত নেক্সট আপোনালোকে হাই ছেকেণ্ডেৰীত যাব, ইয়াতে ষ্ট্ৰীমটো ছিলেক্ট কৰিব, তাৰপাছত আপোনালোকে বোৰ্ডটো ছিলেক্ট কৰিব, যদি আপোনালোকৰ আসাম হাই ছেকেণ্ডেৰী নহয় তেতিয়া আদাৰ অপশ্যনত চুজ কৰিব। তাৰপাছত আপোনালোকে ৰোল নাম্বাৰটো লিখিব, তাৰপাছত কিমান নম্বৰ পাইছে আৰু কিমানৰ ভিতৰত, তাৰপাছত পাৰ্চেণ্টেজ অট'মেটিক আহিব আৰু ইয়াৰৰ পাছিংটো ফিল কৰি দিব। তাৰপাছত আহিব আপোনালোকৰ গ্ৰেজুৱেশ্যন, তো গ্ৰেজুৱেশ্যনৰ বাবে আপোনালোকে ষ্ট্ৰীমটো প্ৰথমে ছিলেক্ট কৰিব, বি আৰ্টছ কমাৰ্চ ছায়েন্স কি হয়। তাৰপাছত লিখিব ইউনিভাৰ্চিটিখনৰ নাম, যিহেতু ওপৰতো ইউনিভাৰ্চিটি বোৰ্ডবিলাকৰ নাম লিখিছে তাৰ বাবে ইয়াতে আপোনালোকে ইউনিভাৰ্চিটিৰ নামখনে লিখি দিব, স্কুল কলেজৰ নাম লিখিব নালাগে। তাৰপিছত ৰোল নাম্বাৰটো দিব গ্ৰেজুৱেশ্যনৰ, তাৰপিছত আপোনালোকে চাব মাৰ্কছ অবটেইন কিমান নম্বৰ পাইছে সেই নম্বৰটো আপোনালোকে ইয়াত উল্লেখ কৰিব, তাৰপিছত কিমানৰ ভিতৰত পাইছিল টোটেল মাৰ্কছ তো সেইটো ফিল কৰিব আৰু পাৰ্চেণ্টেজ অট'মেটিক আহি যাব আৰু ইয়াৰৰ পাছিংটো আপোনালোকে মেনশ্যন কৰিব। যদি পষ্ট গ্ৰেজুৱেশ্যন থাকে তেতিয়া ফিল কৰিব, যদি নাথাকে তেতিয়া ফিল কৰিব নালাগে, সেই বক্সটো ব্লেংক এৰি দিব। তাৰপিছত পাছৱৰ্ড এটা ৰাখিব লাগিব, প্ৰথমটো কেপিটেল বাকীকেইটা স্মল, তাৰপিছত @123 এটা স্মল এটা বিগ মানে ভাল একচেপ্টেবল পাছৱৰ্ড হয়। তাৰপিছত ডিক্লেৰেশ্যন বক্সত টিক চিন দিব গোটেইকেইটা ডিক্লেৰেশ্যন বক্স দুটাতে, তো ইয়াত টিক চিন দিয়া হোৱাৰ পিছত আপোনালোকে ফাইনেল ছাবমিট বটনত ক্লিক কৰিব, ডিক্লেৰেশ্যন আহিব অ'কে বটনত ক্লিক কৰিব। এতিয়া চাব ছেভ ছাকচেছফুলি, অ'কে বটনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব ৰেজিষ্ট্ৰেশ্যন ৰিপৰ্ট বুলি। যদি এপ্লিকেশ্যন নাম্বাৰ আহিছে সেই এপ্লিকেশ্যন নাম্বাৰটো আপোনালোকে কপি কৰিব, তাৰপিছত গ' টু লগ ইন বটনটোত আপোনালোকে ক্লিক কৰিব, তেতিয়া আপোনালোকে নিজৰ একনলেজমেণ্ট যিটো ৰিচিপ্টটো ডাউনলোড কৰিব পাৰিব। এপ্লিকেশ্যন নাম্বাৰত পুট কৰিব, তাৰপিছত কেণ্ডিডেট নাম লিখিব আৰু ডেট অফ বাৰ্থটো ফিল কৰি কেপচা কোডটো ফিল কৰাৰ পাছত ৰেজিষ্টাৰ বটনটোত আপোনালোকে ক্লিক কৰাৰ লগে লগে নিজৰ যিখন একনলেজমেণ্ট ৰিচিপ্ট বা এপ্লিকেশ্যন ফৰ্ম সেইটো ডাউনলোড কৰিব পাৰিব আৰু সেই ডাউনলোড কৰা কপিটোৰ জৰিয়তে আপোনালোকে এছ আইৰ যিটো ৰিটাৰ্ণ টেষ্ট সেইটো দিব পাৰিব। এইটো ডাইৰেক্টলি ফিল কৰাৰ পিছত লেফ্ট ছাইডত চাব প্ৰিণ্ট এপ্লিকেশ্যন বুলি মেটম এটা আছে, তো এইখন আপোনালোকে PDF হিচাপত ছেভ কৰিব পাৰিব। প্ৰব্লেমটো ছল্ভ হৈ গ'ল। এতিয়া ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। কিবা কনফিউজন থাকিলে আপোনালোকে কমেণ্ট বক্সত সুধিব পাৰে। বহুত বহুত ধন্যবাদ।